হেল্ল ফ্ৰেণ্ডছ, বহুত দিনৰ পৰা ভাবি আছিলোঁ আপোনালোকক মৰিগাঁও নিউ হস্পিটেলখন দেখাম বুলি। এখন মৰিগাঁও নিউ হস্পিটেল বনাই আছে, চ' আজি ব'লকচোন চাওঁ। এতিয়া মৰ্ণিং 5 বাজিছে, চ' মই খোৱাৰ পৰা উঠি গা পা ধুই কৰি পেলাই ওলালোঁ। এতিয়া আপোনালোকক দেখাম মৰিগাঁও নিউ হস্পিটেলখন যিখন। যদি ভিডিঅ'টো চাই ভাল পায় লাইক এটা কৰি দিব, কমেণ্ট কৰিব, আৰু যোনে যোনকৈ চাইছে ছাবস্ক্ৰাইব কৰিব বোলক। এতিয়া যাওঁ, মই আহিলোঁ ঘৰৰ পৰা ওলালোঁ। আৰু এইটো আমাৰ বৰ নামঘৰ, আপোনালোকক এদিন ভালদৰে দেখাম মই নামঘৰটো। এইটো আমাৰ বৰ নামঘৰ, আৰু এইখন আমাৰ চিলড্ৰেন পাৰ্ক। আমি সৰুতে ইয়াত বহুত খেলিছিলোঁ, খেল ধেমালি কৰিলোঁ সৰু থাকোঁতে। এতিয়া খেলা বয়স নাই আৰু ইয়াত আহি পেলাই, চ' বহুত স্মৃতি জড়িত হৈ আছে পাৰ্কখনৰ লগত। কিন্তু পাৰ্কখনৰ এতিয়া অৱস্থা নাইকিয়া হৈ গ'ল একেবাৰে। আমিতো খেলিব পালোঁ, মেইন ৰাস্তা উঠিলোঁহি। এতিয়া এফালে গ'লে নগাঁও যাব পাৰিব, এফালে গ'লে গুৱাহাটী যাব পাৰিব। ব'লক এতিয়া গৈ থাকোঁ। যদি ভিডিঅ'টো চাই ভাল পায় লাইক এটা কৰি দিব। ইলেক্ট্ৰিচিটি বোৰ্ড সকলোৱে ইয়াতে লাইনৰ বিল দিয়ে, সকলোৱে চিনি পায় ইলেক্ট্ৰিচিটি বোৰ্ড, বিদ্যুৎ বিভাগ। যোনে যোনে চেনেলটো নতুনকৈ চাই আছে ছাবস্ক্ৰাইব কৰি দিব। এনেকুৱা সুন্দৰ সুন্দৰ ভিডিঅ' পাবলৈ। পবিত্ৰ চন্দ্ৰপুৰ নাৰেংগী ধুনীয়াকৈ লিখা হৈ আছে ক'লে কিমান কিলোমিটাৰ হয়। আৰু এইফালেও লিখা হৈ আছে নগাঁও নলতলি তেজপুৰ ক'লে কিমান কিলোমিটাৰ হয়। বহুত জংঘল হৈ গৈছে কলেজ বন্ধৰ বাবে। এখন কলেজ হয় মৰিগাঁও কলেজ, মৰিগাঁও মহাবিদ্যালয়। কৰোণাৰ বাবে কলেজ বন্ধ হৈ আছে, চ' জংঘলে কলেজ নেদেখা কৰি থৈ দিছে মৰিগাঁও মহাবিদ্যালয় জ্ঞানৰালয়। আৰু এইফালে এখন পলু ফাৰ্ম, বহুতে ফটো উঠিবলৈ আহে ইয়াত। আৰু ৰিজাৰ্ভ, পুলিচ ৰিজাৰ্ভ। পলু ফাৰ্মখন পাৰ হৈ পেলাই এইফালে এটা ৰাস্তা পায়। এই ৰাস্তাটোদি পিছত কিজানি মৰিগাঁও হস্পিটেললৈ যাবলগীয়া হ'ব পাৰিতো। আৰু এইখন যিখন বগা এখন ফাৰ্মাচী হয় ৰাস্তাটোৰ লগত, এখন এখন হ'লচেলাৰ ফাৰ্মাচী হয়। আৰু পুলিচ ৰিজাৰ্ভ ইমান ধুনীয়া, গোটেই লাইটেৰে জিলিকি থাকে। মৰ্ণিং আহি বহুত ভাল লাগে ৰানিং কৰিব, যেতিয়া আহোঁ 3-3:30 বজাত গোটেই লাইটবোৰ জিলিকি থাকে। আৰু এইফালে দেখিব আপোনালোকে এতিয়া পিংক কালাৰ এইয়া যি জিলিকি আছে, সেয়া এইফালে ৰাস্তা এটা হ'ব পাৰে কিজানি পিছত হস্পিটেললৈ অহা যোৱা কৰা। চ' মালিকে কৈছে এইফালে ৰাস্তা এটা বনাই দিম বুলি। আৰু ইয়াৰ মৰিগাঁও হস্পিটেলত সোমাম এতিয়া। অঁ, মালিকে কৈছে বুলি কৈছে যে মাটি মালিকে কৈছে, সিহঁত ভাড়া দিয়ে, হাত ৰুম চুম বনাই দিব কিজানি দোকান চোকানৰ বাবে। আৰু সেইফালে ৰাস্তা এটা হ'ব হস্পিটেল অহা যোৱা কৰিব পৰাকৈ, নিউ হস্পিটেল। হস্পিটেলৰ কাম প্ৰায়খিনি আগবাঢ়িছে। আৰু এতিয়া চাব মৰিগাঁও হস্পিটেলৰ ৰাস্তাৰ গতি, অ'ত পানী ত'ত পানী, যাব আৰু জোঁথৰ, ভাল নালাগে এনেকৈ হস্পিটেল আহিবলৈ। সেইকাৰণে অহাই নহয় হস্পিটেল। আজি ভাবিলোঁ যাওঁ দেখাওঁ আপোনালোকক, বেমাৰ হৈ থাকিলেও মই সেনেকৈ নাহোঁ হস্পিটেল। গোটেই যাব চাওকচোন, এই ওচৰৰ দোকানীবিলাকে পেলাইছেগৈ নিশ্চয়। নিউ হস্পিটেলখন হোৱাৰ পাছত কিজানি ভাল হ'ব, এনেকুৱা আৱৰ্জনা নাথাকিব, পৰিষ্কাৰ হ'ব নিশ্চয় আশা কৰোঁ। আশা কৰোঁ নহয়, ভাবিছোঁ পৰিষ্কাৰ হ'ব বুলি। আৰু এয়া মেইন গেটখন হস্পিটেললৈ, এইফালে চিধা গৈ থাকিলে মানে কৰোণা টেষ্ট কৰিব পাৰে। মই নাযাওঁ, মই কৰোণা টেষ্ট নকৰোঁ, বহুত কৰিলোঁ কৰোণা টেষ্ট। ইয়াত কৰা নাই বাৰু, কিন্তু তেওঁ জানো এইফালে কৰে বুলি, দুদিন ইয়াতো কৰিছিলোঁ। আৰু এয়া চিধা চিধি গৈ থাকিলে কাউণ্টাৰ, সেয়া টিকেট কাটিব লাগিব কাউণ্টাৰত। আৰু এইখন হস্পিটেলখন এইফালে ডক্টৰক দেখাব পাৰি, জ্বৰ হ'লে, পেটৰ বিষ হ'লে, দাঁতৰ বিষ হ'লে, বহুত কিবা কিবি দেখাব পাৰি। আৰু কাউণ্টাৰ আগতে ইয়াতে কাউণ্টাৰ আছিল তেতিয়াই ভাল আছিলে, আকৌ এতিয়া টিকেট কাটি তাত যাব লাগে। বাৰু এতিয়াও একো প্ৰব্লেম নাই, একো নাই, ইয়াত দীঘলীয়া লাইন হৈ থাকে মানুহ একেবাৰে।
তেওঁলোকে লাইন হৈ থাকে, কেতিয়াবাও দীঘল হয়। কুকুৰ এটা শুই আছে, মানুহ এটা আৰু মানুহ এজনী বহি আছে, আৰু ইয়াত দীঘলীয়া লাইন পাতি টিকেট কাটে। হস্পিটেললৈ ৰোগী আহিছে আৰু মই ওলাই আহিলে ফেলে সৰু গেট এটা আছিলে, সেই ৱাল ভাগি পেলাই গেট বনাই দিলে। ভালেই কৰিছে, কোনে চাওক। এইফালে চিধা গৈ থাকিলে আকৌ মেইন ৰোড ওলামগৈ, কিন্তু মই চিধা নাযাওঁ। এইফালে যিটো ৰাস্তা আছে সেই ৰাস্তাটোদি সোমাই যাম, কাৰণ এইফালেদি গ'লেহে আপোনালোকে হস্পিটেলখন দেখিব পাব, আৰু পাছত এইফালেদি অহা যোৱা কৰিব পাৰিব আপোনালোকে। এইফালেদি অহা যোৱা কৰিব নালাগে, মই যিটো কৈছিলোঁ এইফালে মালিকে ৰাস্তা এটা মাৰিলোঁ, সেইফালেদি অহা যোৱা কৰিব পাৰিব, সহজ হ'ব, অলপ আহিয়ে হস্পিটেলখন পাই যাব চিধা চিধি। 50 মিটাৰমানো নহয় চাগে, 40 মিটাৰমান আহিলে পাই যাব এইফালে চিধা। সেইখন হস্পিটেলখন অতি সোনকালে হ'বগৈ কিজানি, কামবোৰ চলি আছে, সদায় কাম কৰি আছে। এতিয়া মই ভালদৰে দেখাব নোৱাৰোঁ ভিতৰত গৈ পেলাই, কাৰণ মোৰ বেলেগ কাম আছে, আৰু ভিতৰত গৈনো কি দেখাম, বনাইহে আছে। চ' পিছত দেখাম লগা হ'লে হোৱাৰ পাছত ভালদৰে। আৰু এইখন বান্দাখন সঁচাই ভাল লাগিছে, হস্পিটেলখন মোৰ। খালি দূৰৰ পৰা অহা মানুহবিলাকৰ অলপ উল্টা পুল্টা লাগি যাব আৰু, ক'ত কি কৰিব কি নকৰিব। কিছুমান মানুহ আছে সেনেকুৱা, একো নাই, এদিন দুদিন আহি গ'লে সকলোবোৰ গম পাই যাব, মানুহ থাকিব সুধিলে কৈ দিব। তো আজি দেখালোঁ আপোনালোকক নিউ হস্পিটেলখন, যিখন অতি সোনকালেই হ'ব। আপোনালোকে সেইখন হস্পিটেলত যাব নালাগে, এইখনতে আহিব লাগিব, এখনেই। তো ভাল লাগিছে বহুত হস্পিটেলখন বনোৱাৰ বাবে, আৰু এতিয়া ওলাই যাম এফালে। মই যিখন ফাৰ্মাচীৰ কথা কৈছিলোঁ আপোনালোকক, হ'লচেলাৰ ফাৰ্মাচী, সেই ফাৰ্মাচীখনৰ পৰা আপোনালোকে বস্তু নিব পাৰে। এইটো ৰাস্তাতে গৈ থাকিলে সেইফালে পাম, মেইন ৰোডৰ লগতে আছে কিনাৰতে। চ' আপোনালোকে সেই ফাৰ্মাচীখনৰ পৰা বস্তু নিলে 10 টকা 20 টকা কমাই ল'ব, কাৰণ সেইখন হ'লচেলাৰ হয়, কিন্তু তাত কাটি কৰি নেবেচে। ল'লে এটা ফাইল এনেকৈ ল'ব লাগিব, মানে এটা পাত্তা আৰু টেবলেটৰ পাত্তা এনেকৈ, কাৰণ বেলেগ ফাৰ্মাচীত কমাই নিদিয়ে সেনেকৈ, এইখন ফাৰ্মাচীত কমাই দিয়ে। চ' আমি কিবা নিবলগীয়া হ'লে ইয়াৰপৰাই নিওঁ, 10 টকা 20 টকা কমত পাওঁ যেতিয়া। এইখিনিতে কিনাৰতে আছে ফাৰ্মাচীখন। আৰু ৰিজাৰ্ভৰ কথানো কি ক'ম, সঁচাই বহুত ভাল লাগে, লাইটবোৰ গধূলিৰ পৰা জ্বলি থাকে ৰাতিপুৱালৈকে। চ' 3টামান বজাত আমি যে ৰানিং কৰিব আহোঁ, সঁচাই বহুত ভাল লাগে দেখিবলৈ পৰিৱেশটো। আৰু এইফালে এইখন ফাৰ্মাচীখন আপোনালোকে নিবলৈ পাৰে কম দামতে। যদি ভিডিঅ'টো চাই ভাল পাইছে আপোনালোকে লাইক এটা কৰি দিব, কমেণ্ট কৰিব, লগতে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। কেনেকুৱা পালে ভিডিঅ'টো চাই, যদি ভিডিঅ'টো চাই ভাল পাইছে কমেণ্টত জনাব, কিবা সুধিব লগা থাকিলে কমেণ্টত সুধিব পাৰে। তো আজিলৈ ইমানতে এৰিলোঁ, আৰু নিউ নেক্সট ভিডিঅ' আহিব আপোনালোকে দেখিব। চ' আজিলৈ ইমানতে এৰিলোঁ, ভিডিঅ'টো চাই ভাল পালে লাইক এটা কৰি দিব।